লাগিব আজি এই শুভ দিনত মোৰ মাতৃ ধনেশ্বৰী বৈশ্যৰ পবিত্ৰ সোৱৰণত আৰু অভিজ্ঞানৱ ৰাজৱানী হোৱাৰ উদ্যোগত নিত্যানন্দ ছোৱালী হাইস্কুল লগতে হাঙ্গৰা হাইস্কুল আৰু গোপালধন পলিটেকনিক ইনষ্টিটিউচনৰ এই তিনিখন হাইস্কুলৰ ক্লাছ টেনৰ ছাত্ৰছাত্ৰী প্ৰায় 110 গৰাকী ছাত্ৰছাত্ৰীৰ মাজত আজি বিনামূলীয়া অভিযান বিতৰণ কৰিছোঁ। অভিজ্ঞানৰ এই নেহৰ জৰিয়তে আৰু মোৰ নিজৰ মাতৃৰ সোৱৰণত আজি নৱম বছৰ ধৰি প্ৰত্যেক বছৰে এনেকুৱাকৈ কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ। আমাৰ নেহৰ আৰু মোৰ ব্যক্তিগতভাৱে এইটোৱেই উদ্দেশ্য যে আমাৰ যিটো এটা প্ৰয়াস যে আমাৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ একাডেমিক ছাইডত কিছু হ'লেও অৰিহণা যোগাব পাৰোঁ আৰু ইয়াৰ দ্বাৰা যদি তেওঁলোক এই পঢ়া শুনাৰ ক্ষেত্ৰত যদি উৎসাহিত হয় সমাজত যদি পৰিচিত হ'ব পাৰে এইটোৱে আমাৰ প্ৰধান উদ্দেশ্য। এই উদ্দেশ্য আগত ৰাখি প্ৰত্যেক বছৰে ছাত্ৰ ছাত্ৰী বিভিন্ন ধৰণে উৎসাহিত কৰি আহিছোঁ আৰু এইটো আমাৰ এটা সৰু প্ৰয়াস। ইয়াৰ বাহিৰেও ছাত্ৰ ছাত্ৰীক কিতাপৰ যোগান ধৰা, অভাৱী ছাত্ৰ ছাত্ৰীক কিবা টিউশ্যনৰ যোগান ধৰা, এডমিশ্যন কৰি দিয়া এইবিলাক ক্ষেত্ৰতো আমি সহায় সহযোগ কৰি আহিছোঁ। এইটোৰ আমাৰ যিটো প্ৰয়াস, আশা কৰিছোঁ এই প্ৰয়াসে ছাত্ৰসকলে উৎসাহিত কৰিব আৰু পৰৱৰ্তী জীৱনত তেওঁলোক প্ৰতিষ্ঠা হ'বৰ কাৰণে তেওঁলোক উৎসাহিত কৰিব। মাতৃ দিৱস আজি এই শুভ দিনত মোৰ মাতৃ ধনেশ্বৰী বৈশ্যৰ পবিত্ৰ সোৱৰণত আৰু অভিজ্ঞানৱ ৰাজৱানী হোৱাৰ উদ্যোগত নিত্যানন্দ ছোৱালী হাইস্কুল লগতে হাঙ্গৰা হাইস্কুল আৰু গোপালধন পলিটেকনিক ইনষ্টিটিউচনৰ এই তিনিখন হাইস্কুলৰ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰী প্ৰায় 110 গৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত আজি বিনামূলীয়া অভিযান বিতৰণ কৰিছোঁ। অভিজ্ঞানৰ এই নেহৰ জৰিয়তে আৰু মোৰ নিজৰ মাতৃৰ সোৱৰণত আজি নৱম বছৰ ধৰি প্ৰত্যেক বছৰে এনেকুৱাকৈ কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ। আমাৰ নেহৰ আৰু মোৰ ব্যক্তিগতভাৱে এইটোৱেই উদ্দেশ্য যে আমাৰ যিটো এটা প্ৰয়াস যে আমাৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ একাডেমিক ছাইডত কিছু হ'লেও অৰিহণা যোগাব পাৰোঁ আৰু ইয়াৰ দ্বাৰা যদি তেওঁলোক এই পঢ়া শুনাৰ ক্ষেত্ৰত যদি উৎসাহিত হয় সমাজত যদি পৰিচিত হ'ব পাৰে এইটোৱে আমাৰ প্ৰধান উদ্দেশ্য। এই উদ্দেশ্য আগত ৰাখি প্ৰত্যেক বছৰে ছাত্ৰ ছাত্ৰীক বিভিন্ন ধৰণে উৎসাহিত কৰি আহিছোঁ আৰু এইটো আমাৰ এটা সৰু প্ৰয়াস। ইয়াৰ বাহিৰেও ছাত্ৰ ছাত্ৰীক কিতাপৰ যোগান ধৰা, অভাৱী ছাত্ৰ ছাত্ৰীক কিবা টিউশ্যনৰ যোগান ধৰা, এডমিশ্যন কৰি দিয়া এইবিলাক ক্ষেত্ৰতো আমি সহায় সহযোগ কৰি আহিছোঁ। এইটোৰ আমাৰ যিটো প্ৰয়াস, আশা কৰিছোঁ এই প্ৰয়াসে ছাত্ৰসকলে উৎসাহিত কৰিব আৰু পৰৱৰ্তী জীৱনত তেওঁলোক প্ৰতিষ্ঠা হ'বৰ কাৰণে তেওঁলোক উৎসাহিত কৰিব। মাতৃ দিৱস আজি এই শুভ দিনত মোৰ মাতৃ ধনেশ্বৰী বৈশ্যৰ পবিত্ৰ সোৱৰণত আৰু অভিজ্ঞানৱ ৰাজৱানী হোৱাৰ উদ্যোগত নিত্যানন্দ ছোৱালী হাইস্কুল লগতে হাঙ্গৰা হাইস্কুল আৰু গোপালধন পলিটেকনিক ইনষ্টিটিউচনৰ এই তিনিখন হাইস্কুলৰ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰী প্ৰায় 110 গৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত আজি বিনামূলীয়া অভিযান বিতৰণ কৰিছোঁ। অভিজ্ঞানৰ এই নেহৰ জৰিয়তে আৰু মোৰ নিজৰ মাতৃৰ সোৱৰণত আজি নৱম বছৰ ধৰি প্ৰত্যেক বছৰে এনেকুৱাকৈ কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ। আমাৰ নেহৰ আৰু মোৰ ব্যক্তিগতভাৱে এইটোৱেই উদ্দেশ্য যে আমাৰ যিটো এটা প্ৰয়াস যে আমাৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ একাডেমিক ছাইডত কিছু হ'লেও অৰিহণা যোগাব পাৰোঁ আৰু ইয়াৰ দ্বাৰা যদি তেওঁলোক এই পঢ়া শুনাৰ ক্ষেত্ৰত যদি উৎসাহিত হয় সমাজত যদি পৰিচিত হ'ব পাৰে এইটোৱে আমাৰ প্ৰধান উদ্দেশ্য। এই উদ্দেশ্য আগত ৰাখি প্ৰত্যেক বছৰে ছাত্ৰ ছাত্ৰীক বিভিন্ন ধৰণে উৎসাহিত কৰি আহিছোঁ আৰু এইটো আমাৰ এটা সৰু প্ৰয়াস। ইয়াৰ বাহিৰেও ছাত্ৰ ছাত্ৰীক কিতাপৰ যোগান ধৰা, অভাৱী ছাত্ৰ ছাত্ৰীক কিবা টিউশ্যনৰ যোগান ধৰা, এডমিশ্যন কৰি দিয়া এইবিলাক ক্ষেত্ৰতো আমি সহায় সহযোগ কৰি আহিছোঁ। এইটোৰ আমাৰ যিটো প্ৰয়াস, আশা কৰিছোঁ এই প্ৰয়াসে ছাত্ৰসকলে উৎসাহিত কৰিব আৰু পৰৱৰ্তী জীৱনত তেওঁলোক প্ৰতিষ্ঠা হ'বৰ কাৰণে তেওঁলোক উৎসাহিত কৰিব।